হাইলাকান্দিত মন্ত্রী পীযূষ হাজরিকা, বিভিন্ন ঠাইত ছিগা মথাউরি পরিদর্শন, আজিরপরা ভগ্ন মথাউরি নির্মাণের নির্দেশ। হাইলাকান্দি বিধানসভা সমষ্টির কাটাখালা নদীয়ে ছিঙি নিয়া কেবাটাও মথাউরি পরিদর্শন করে মন্ত্রীগাকে। আর অধিক জানাব আমার জ্যেষ্ঠ সাংবাদিক নীলোৎপল দেবে। হয়, রাজ্যের জলসম্পদ মন্ত্রী পীযূষ হাজরিকা আজি হাইলাকান্দিতে আছে আর কেবাটাও যে নদী মথাউরি ভাঙিছিল এইবারের বানপানীর সময় সেই তেখেতে পরিদর্শন করেছে। আর বর্তমান তেখেত আছে টসলাত কাঠাকাল নদীর যে মথাউরি ছিঙিছিল বানপানীর সময় সেয়া তেখেত পরিদর্শন করেছে। দেখা গৈছিল যে এইবার বানপানীত হাইলাকান্দিত টসলাকে ধরে কেবাটাও কাঠাকাল নদীর মথাউরি ছিঙিছিল। আর তারপিছতে দেখা গৈছে যে মন্ত্রী পীযূষ হাজরিকা আজি আহি সরজমিনে পর্যবেক্ষণ করেছে। ইয়াতে বহু লোক গৃহহীন হয়েছে আর আমি নিউজ লাইভত এই বাতৰি প্রচার করেছিল যে ইয়াতে বহু লোক বর্তমান গৃহহীন, মথাউরি ছিঙি যাওয়ার ফলস্বরূপে তেখেতসকল দেখা গৈছে যে বর্তমান গৃহহীন হয়ে পড়েছে। আমি দেখাই আছো মন্ত্রী পীযূষ হাজরিকা বর্তমান আহি উপস্থিত হয়েছে আর তেখেতে কেবাটাও হাইলাকান্দির যে মথাউরি ছিঙা মথাউরি তেখেতে পরিদর্শন করেছে। হয়, মন্ত্রীর লগত দেখা গৈছে যে জলসম্পদ বিভাগের শীর্ষ বিষয়াসকল আছে আর এই এই টসলাত দেখা গৈছিল যে সংহারী রূপ ধারণ করেছিল কাঠাকাল নদী মথাউরি ছিঙি যাওয়ার পিছন বহু লোক ইয়াতে দেখা গৈছে যে গৃহহীন হয়ে পড়েছিল। আজি সরজমিনে জলসম্পদ মন্ত্রী পীযূষ হাজরিকা উপস্থিত হয়েছে আর তখন ভুয়া বিতরি দেখা গৈছে বর্তমান পরিদর্শন করেছে, যোগাযোগ বিচ্ছিন্ন হয়ে পড়েছিল। আর এখন হয় নিশ্চিতভাবে দেখা গৈছে যে বান পরিস্থিতি বা মৎসিঙা মতায় পরিদর্শন করার পিছত তখন ইয়াতে আসলতে এইখিনি আগতে ভাঙিছিলে, আগতিকে কাম চলি আছিলে, মই চাবলৈ আহিলো। আৰু অলপ কাম কৰিব লাগিব যাতে পার্মানেন্ট টাইপে কৰিব পাৰো। আমি জিও মেগাটিউব দি এই য'ত য'ত ব্ৰিজ ফিলাফল সেইখিনি পুনৰ কৰি দিবলৈ কালিৰ পৰা কৰিবলৈ নিৰ্দেশ দিছোঁ, যাতে য'ত ব্ৰিজ হৈছে তাত যাতে আকৌ ব্ৰিজ নহয়, যাতে পার্মানেন্ট ফিলাফ হয় তাৰ কাৰণে কাম কৰিবলৈ নিৰ্দেশ দিছোঁ। কালিৰ পৰা কাম আৰম্ভ হ'ব। হাইলাকান্দিত বান আহিলে টসলা ভাঙিব এনেকুৱা এটা কথা আছে। চাওক, অলপ এটা ইস্যু আছে যে বহুদিন এইবিলাক বহুত পুৰণা মথাউৰি, কিন্তু চেষ্টা কৰিম গ্ৰেজুৱেলি এই মথাউৰিবিলাক ৱাইডেনিং কৰাৰ কাৰণে বা আৰেষ্ট কৰাৰ কাৰণে। কিন্তু এই মুহূৰ্তত মোৰ কামটো হ'ল য'ত য'ত ব্ৰিজ হৈছিলে সেইখিনি ব্ৰিজ নাইকিয়া কৰিব লাগে। অলৰেডি গোটেইখিনি ব্ৰিজ ফিলআপ কৰিলোঁ, কিন্তু আৰু অলপ কাম কৰিব দিছোঁ, আৰু অলপ কাম য'ত য'ত এতিয়াও যিটো ব্ৰিজত আহিলোঁ, প্ৰথমটো যিটো গ'লোঁ ব্ৰিজ ফিলআপ হৈ গৈছে, কিন্তু তাতে মেগা টিউব ইউজ কৰা হোৱা নাই। মেগা টিউব আমাৰ লগত এভেইলেবল আছে। মেগা টিউব মানে এটা 25 মিটাৰৰ ডাঙৰ টিউব আৰু প্ৰায় 3 মিটাৰ বহল আৰু 3 মিটাৰ ওখ প্ৰকাণ্ড, সেইটো পানী উঠাই লৈ যাব নোৱাৰে। য'ত ব্ৰিজ ফিলআপ হৈছোঁ তাৰ সন্মুখত দুটা দুটা যাতে আমি মেগা টিউব দি দিব পাৰোঁ তাৰ কাৰণে নিৰ্দেশ দিছোঁ। কালি চৰকাৰে পইচা দিয়ে কিন্তু ঠিকাদাৰবিলাকে কাম ভাল তেনেকুৱা নহয়, এইবিলাক 10 লাখ টকাও নহয়, এইবিলাক যিবিলাক কাম 10 লাখ 15 লাখ টকা। গতিকে ইয়াত ডাঙৰ কোনো ফাণ্ড চেংচনেই নাই, সেইটোত আমি বেগটো নিজে দিছোঁ, আমি পৰ্কুপাইনো নিজে দিছোঁ, ইয়াত অকল মবিলাইজেশ্যনৰ পইচাটোহে দিছোঁ। যিখিনি ব্ৰিজ ফিলআপ হৈ আছে অসমত, সেই বৰাক ভেলীত আমাৰ 7টা ব্ৰিজ হ'ল, ব্ৰহ্মপুত্ৰ ভেলীত 4টা ব্ৰিজ হ'ল, তাতে যে আমি ব্ৰিজ ফিলআপ কৰিছোঁ কোনো ঠিকাদাৰক দিয়া নাই। আমি জিঅ' বেগ, মেগা টিউব আমি সকলোখিনি ছাপ্লাই দিছোঁ, পৰ্কুপাইন ছাপ্লাই দিছোঁ, আৰু মাটি ভৰোৱা আৰু লেবাৰৰ কামটোহে কাৰোবাক দায়িত্ব দিছোঁ। গতিকে ডেফিনেটলি এইবিলাক বহুত ডাঙৰ কাম নহয়, সৰু সৰু কাম। ডেফিনেটলি বৰাক আমাৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ। মই কৰিমগঞ্জ জিলাৰ যিহেতু অভিভাৱক মন্ত্ৰী, মইতো মাহত এবাৰ আহোঁৱেই। জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া হাইলাকান্দি আৰু কাছাৰৰ অভিভাৱক মন্ত্ৰী, তেখেতো মাহত এবাৰ অন্ততঃ আহে। তাৰ উপৰিও আমাৰ দুজনৰ উপৰিও প্ৰত্যেক মন্ত্ৰীয়ে এমাহত দুজনকৈ মন্ত্ৰী আহিব লাগিব বৰাকৰ উন্নয়নৰ কাম চাবলৈ। প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ তেওঁলোকে আহি ৰিভিউ কৰিব, অকল নিজৰ ডিপাৰ্টমেণ্ট নহয়, মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বৰাকক অত্যন্ত গুৰুত্ব দিয়ে, আৰু গুৰুত্ব দিছে, উন্নয়ন ত্বৰান্বিত কৰিব লাগে, তাৰ কাৰণে মন্ত্ৰীসকলক এই নিৰ্দেশ দিছে। মই ভাবোঁ এই কথাটো বৰাকবাসীয়ে আদৰণি জনাব।